नमस्कार दरबर अबिहने विभिन्न जटिल रोगर चिकित्सा करिबो पारी हिजमा कपिंग थेरापीर जरिए कोनो बिष सालर बेमार पेरालाइसिस चुली खरा उच्च रक्तचाप हालमन एजमा डायबेटीज आदि करि प्राय 70টা जटिल रोग थेरापीर जरिए चिकित्सा करे बरपेटा जिलार जरिया समष्टिर सान महमूद आलिये एखन संबाद मेलर जरिए এই সন্দৰ্ভত অৱগত কৰিলে সাংবাদিক বন্ধুসকল মোৰ নাম সান মাহমুদ আলী মোৰ ঘৰ বৰপেটা জিলাৰ জনিয়াত আজি আমি সংবাদ মেলৰ জৰিয়তে মানুহৰ সমাজৰ সেৱা কৰাৰ কাৰণে আমি এটা চিকিৎসা পদ্ধতি লৈ আনিছোঁ যি চিকিৎসা পদ্ধতি হয় ঔষধ নোহোৱাকৈ য'ত আমি একোৱে ঔষধ দিব নালাগে বিনা ঔষধে ইয়াৰ ট্ৰিটমেণ্ট হয় আৰু ইয়াক কোৱা হয় কাপিং থেৰাপি কাপিং থেৰাপি চিকিৎসা পদ্ধতি এইটো য'ত কোনো ঔষধৰ প্ৰয়োজনে নপৰে আৰু আপোনাৰ ইয়াত বিভিন্ন জটিল ৰোগৰ চিকিৎসা হয় যেনেকুৱা আপুনি ঔষধ খাই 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 বাগৰি পৰিছে এওঁসকলৰ কাৰণে আমি সুখৰ বতৰালৈ আহিছোঁ যে আপুনি বিনা ঔষধে আমাৰ ইয়াত ট্ৰিটমেণ্ট হৈ যাব পাৰিব আপোনাৰ বিষৰ পৰা আপুনি আৰোগ্য হ'ব কিছুমান আছে 10 বছৰ 15 বছৰলৈকে ঔষধ খাই আছে কিন্তু কাম দিয়া নাই আজিও আমাৰ পেচেণ্ট আহিছে ঔষধ খাই আছে কিন্তু আপোনাৰ কাম দিয়া নাই এইসকল পেচেণ্টৰ কাৰণে এইবিলাক জটিল ৰোগৰ কাৰণে আমি সুখবৰ লৈ আহিছোঁ যে আমাৰ এই কাপিং থেৰাপি পদ্ধতিৰে আপুনি চিকিৎসা কৰি এবাৰ চাওক আৰু আমাৰ ইয়াত যিসকল ৰাইজে যিসকল ভুক্তভোগীয়ে আমাৰ ইয়াত চিকিৎসা হৈ গৈছে তেওঁসকলৰ ৰিজাল্ট আমি শুনি খুবেই উৎফুল্লিত হৈছোঁ আৰু যিসকলে আমাৰ ইয়াত চিকিৎসা হৈছে এওঁলোকক আমি শুভেচ্ছা জনাইছোঁ গতিকে আপোনালোকে যদি আমাৰ ইয়াত আমাৰ এই কাপিং থেৰাপি পদ্ধতিৰে যদি চিকিৎসা কৰিব খোজে আমাৰ ইয়াত বহু ধৰণৰ চিকিৎসা হয় যেনেকুৱা গাঁঠিৰ বিষ হয় মূৰৰ বিষ হয় কঁকালৰ বিষ হয় ভৰিৰ বিষ হয় আৰু বিভিন্ন ধৰণৰ এইবিলাক হৈছে গ্ৰহণযোগ্য হয় এইবিলাক আমাৰ তাত মই আমাৰ আমি তাৰমানে বহুত গুৰুত্ব দিওঁ আৰু এইটোৰ কাৰণে আমি উৎফুল্লিত যে এই এই বেমাৰটো আৰু কিছুমান বেমাৰ আছে যেনেকুৱা এলাৰ্জি যেনেকুৱা ধৰক ছালৰ বেমাৰ আৰু আপোনাৰ হাই প্ৰেছাৰটো লগে লগে আমাৰ ইয়াত আহি কমি যায় আমি দেখোঁ ৰোগীয়ে লগে লগে আমাক ৰিপৰ্ট দিয়ে আৰু আছে আপোনাৰ চাইনিছৰ কাৰণে যিটো আছে চাইনিছটো যিমানে হয় আপোনাৰ ইয়াৰ ঔষধ খালেতো আমি চাইছোঁৱে ঔষধ খাই খাই চাইছোঁ কিন্তু আমি ঔষধ নিদিয়াকৈ ট্ৰিটমেণ্টটো দিম দিয়াৰ লগে লগে আপুনি আৰাম হ'ব আৰু এবাৰ আপুনি হয় কৰি চাওক হয় না নহয় যেনেকুৱা পাইলছৰ সমস্যা বিজ্ঞানীসকলে অপাৰেশ্যন কৰে আমি অপাৰেশ্যন নোহোৱাকৈ ঔষধ নোহোৱাকৈ আমি পাইলছৰ গতিকে আপোনালোকে যদি আমাৰ এই ঔষধ নোহোৱা চিকিৎসা গ্ৰহণ কৰে কৰিব খোজে তেনেহ'লে আপুনি আমাৰ চেণ্টাৰলৈ যোগাযোগ কৰক আমাৰ চেণ্টাৰৰ নাম হৈছে সুন্না হিজামা কাপিং থেৰাপি এণ্ড জিন যাদু শিফা চেণ্টাৰ জনিয়া বৰপেটা জিলাৰ জনিয়াত আমাৰ নিচেই কাষতে জনিয়া বজাৰৰ অলপ উত্তৰফালে গ'লে কাষতে এখন মছজিদ আছে ডাঙৰ বিল্ডিং মছজিদ সেই মছজিদৰ অলপ পশ্চিমফালে আমি ঘৰতেই কৰিছোঁ আৰু এইটো আমাৰ বিজনেছ বুলি আমি ধৰা নাই আমি এইটো বিজনেছ কৰিম ৰাইজৰ সেৱাৰ কাৰণেহে আমি এই পদ্ধতিটো আগৰ পৰাই চলি আছে আমি এইটো গ্ৰহণ কৰিছোঁ গতিকে যিসকল ভুক্তভোগীয়ে এই জটিল ৰোগৰ কাৰণে চিকিৎসা ল'ব খোজে এওঁলোককো আমি প্ৰতিশ্ৰুতিৰে ক'ব পাৰোঁ যে আপুনি এবাৰ আমাৰ ইয়াত চিকিৎসা হৈ চাওক বিনা ঔষধেৰে যদি আপুনি চিকিৎসা কৰিব খোজে বা যিসকল ভুক্তভোগীয়ে চিকিৎসা কৰিব খোজে এওঁলোকে আমাৰ নম্বৰত যোগাযোগ কৰক আমাৰ নম্বৰ হৈছে 9365861264 নম্বৰটো আমি আকৌ কৈ দিছোঁ যে আমাৰ নম্বৰ হৈছে 9365861264 আমাৰ ট্ৰিটমেণ্টটো হৈছে আমি প্ৰথমে ৰোগীক প্ৰথমে কাপ লগাওঁ পইণ্টবিলাক আছে ইয়াৰ পইণ্ট আছে যে চাইনিছৰ বেমাৰ ইয়াৰ কাৰণে আমি শৰীৰৰ কোন ঠাইত পইণ্টটো লগাব লাগিব তাত আমি পইণ্টটো লগাই অলপ সময় ৰখাই দিওঁ ৰখাই দিয়াৰ পিছত শৰীৰত যি আপোনাৰ টক্সিনবিলাক যিটোৰ কাৰণে চাইনিছৰ প্ৰব্লেম হৈছে সেই টক্সিনবিলাক তাত জমা হৈ থাকে আমি তেতিয়া ছেকশ্যন কৰি দিওঁ ছেকশ্যন কৰি দিয়াৰ লগে লগে সেই টক্সিনখিনি ওলাই যায় যেতিয়া টক্সিনখিনি ওলাই যায় লগে লগে ৰোগীটো আৰোগ্য পায় খৰচ এটা চাইনিছৰ কাৰণে আমি মাত্ৰ 500 টকা লওঁ
এটো রাজস্থান জয়পুরৰ পৰা মেডিকেল কলেজৰ পৰা নাগপুৰৰ পৰা এটো মেডিকেল কলেজ নহয় তাৰ মানে ইয়াৰে সরকারি অনুমোদিত এটা লোকে সেন্টাৰ কৰিছে তাতে আমাৰ হেড অফিচ গভৰ্ণমেণ্ট ফলৰ পৰা আপোনাৰ কি অনুমতি লৈছে বম্বন ভাবে পৰা আমাক ৰেজিষ্ট্ৰেশ্যন দিছে আমি হেই সরকারৰ মতে কাম কৰি আছো এটো আপোনাৰ বহুত এমবিবিএছ মুন্নাবাই ওলাই তেনে কথা নহয় দিয়ক আমাৰ ইয়াৰ আমি ইয়াৰ ক্লাছ কৰিছো ইয়াৰ ট্ৰেনিং কৰিছো তাৰ পাছতহে আমাক চাৰ্টিফিকেট দিছে ইয়াৰ ওপৰত আমাৰ চাৰ্টিফিকেটো আছে।